নমস্কাৰ, আমি এইটো ভিডিঅ'ত আলোচনা কৰিম থাৰ্ড গ্ৰেডৰ ৰিজাল্ট কেতিয়া ঘোষণা কৰাব। এইটো ভিডিঅ'ত আলোচনা কৰিম। আপোনালোকে যদি মোৰ এইটো চেনেল নতুন আহিছে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। তেতিয়াহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে চাই আছে মই এখন পেজত আছোঁ, যিখন পেজ টুইটাৰৰ। অসমৰ এজন ডাঙৰ আপোনাৰ জাৰ্নালিষ্ট সাংবাদিকে আপোনাৰ টুইট কৰিছে, আপোনালোকে টুইটটো চাব পাৰে। Result for the grade 3 job recruitment test are likely to be announced by Assam government on November 4 or November 5. Sari pas tarikot diyar ekhon sambhabona ase. Sari pas tarikor bitorot third grade jitu result eitu result apunalogor ghoshona kora hobo. Eitu kono officially announcement nohoy ba amar CM sare tweet kora nohoy. Eitu ejon dangor apunar journaliste korise, sangbadike korise. সেই মৰ্মে নৱেম্বৰৰ আপোনাৰ প্ৰথম সপ্তাহতে ৰিজাল্ট ঘোষণা কৰা হ'ব। যিসকল কেণ্ডিডেটে পৰীক্ষা দিছিল বেষ্ট অফ লাক, ৰিজাল্ট ভালেই হওক, সকলোৰে এইটো কামনা কৰোঁ। আপোনালোকে যদি মোৰ এইটো চেনেলত নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এনেদৰে ভিডিঅ' নিউজ ৰিলেটেড ভিডিঅ' সকলো সময়তে মই এইটো চেনেল আপলোড দি থাকোঁ। আজিৰ ভিডিঅ'ত ইমানখিনি, ধন্যবাদ।